Good morning students, মোৰ নাম শ্ৰী নিতু ডেকা। আজি আমি এই ভিডিঅ'টিৰ জৰিয়তে নৱম শ্ৰেণীৰ প্ৰথম অধ্যায় অৰ্থাৎ সংখ্যা প্ৰণালী সম্পৰ্কে কিছু আলোচনা কৰিম। সংখ্যা প্ৰণালীৰ এই অধ্যায়টিত আমি প্ৰধানকৈ পৰিমেয় সংখ্যা আৰু অপৰিমেয় সংখ্যা সম্পৰ্কে আলোচনা কৰিম। পৰিমেয় সংখ্যা আৰু অপৰিমেয় সংখ্যা সম্পৰ্কে আলোচনা কৰিবলৈ যোৱাৰ আগতে প্ৰথমতে আমি সংখ্যা ৰেখা সম্পৰ্কে কিছু আলোচনা কৰিম। এটা হৈছে সংখ্যা ৰেখা, আমি সকলোৱে জানো এটা হৈছে সংখ্যা ৰেখা আৰু সংখ্যা ৰেখাৰ মাজত সকলোতকৈ মাজত 0 সংখ্যাটি থাকে। সংখ্যা ৰেখাৰ মাজত 0 সংখ্যা, 0 সংখ্যাটিৰ সোঁফালে 1 2 3 4 5 6 7 8 9 10 এনেদৰে অসীমলৈ সংখ্যাবোৰ থাকে। এই সংখ্যাবিলাক হৈছে যোগাত্মক সংখ্যা আৰু আনহাতে শূন্যৰ 0ৰ বাওঁফালে -1 -2 -3 -4 -5 এইদৰে সংখ্যাবোৰ অসীমলৈ আগবাঢ়ে। এই সংখ্যাবিলাক হৈছে ঋণাত্মক সংখ্যা। আমি এই সংখ্যা ৰেখাডালত যদি 1ৰ পৰা সংখ্যাবোৰ চাওঁ, 1ৰ পৰা 1 2 3 4 5 6 7 8 এনেদৰে অসীমলৈ যোৱা এই গোটেই সংখ্যাখিনিক স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। স্বাভাৱিক সংখ্যা বুলি কোৱা হয়। এই স্বাভাৱিক সংখ্যাবোৰত 1 2 3 4 5 6 এনেদৰে সংখ্যাবোৰ থাকে। এই স্বাভাৱিক সংখ্যাৰ পিছত আহে পূৰ্ণ সংখ্যা। এই পূৰ্ণ সংখ্যাত এই শূন্যটো অন্তৰ্ভুক্ত হয়। এই শূন্য সংখ্যাটো অন্তৰ্ভুক্ত হয়। অৰ্থাৎ 0 1 2 3 4 অৰ্থাৎ 0 1 2 3 4 এই সকলোবোৰ সংখ্যা মিলি পূৰ্ণ সংখ্যাৰ সংঘটিত হয়। পূৰ্ণ সংখ্যাৰ সংঘটিত হয়। এতিয়া পূৰ্ণ সংখ্যা আৰু স্বাভাৱিক সংখ্যাৰ পিছত যদি আমি 0 1 2 3 4 এই সংখ্যাবিলাকৰ লগত ঋণাত্মক সংখ্যা অৰ্থাৎ -1 -2 -3 -4 এই সকলোখিনি সংখ্যা অন্তৰ্ভুক্ত কৰোঁ, এই সকলোখিনি সংখ্যা কোৱা হয় অখণ্ড সংখ্যা। এই সকলোখিনি সংখ্যা কোৱা হয় অখণ্ড সংখ্যা। অৰ্থাৎ এই সংখ্যা ৰেখাত 1ৰ পৰা যিবোৰ সংখ্যা পোৱা গ'ল এই সংখ্যাখিনিক আমি স্বাভাৱিক সংখ্যা বুলি ক'ব পাৰোঁ আৰু এই স্বাভাৱিক সংখ্যাবোৰৰ লগত যদি শূন্যটো অন্তৰ্ভুক্ত কৰোঁ তেতিয়া হ'ব পূৰ্ণ সংখ্যা। আৰু লগতে এই পূৰ্ণ সংখ্যা স্বাভাৱিক সংখ্যা এই সকলোবোৰৰ লগত যদি আমি বিয়োগাত্মক বা ঋণাত্মক সংখ্যাবোৰ অন্তৰ্ভুক্ত কৰোঁ এই সংখ্যাবিলাকক একেলগে কোৱা হ'ব অখণ্ড সংখ্যা। এতিয়া আমি এই সংখ্যা ৰেখাত স্বাভাৱিক সংখ্যা, পূৰ্ণ সংখ্যা আৰু অখণ্ড সংখ্যা এই 3 প্ৰকাৰৰ সংখ্যা পালোঁ। কিন্তু এই সংখ্যাবোৰৰ উপৰিও আৰু যথেষ্ট সংখ্যা আমাৰ সংখ্যা ৰেখাত আছে, যিবোৰ 0 1 2 এইবিলাকৰ মাজত সোমাই আছে। এই সংখ্যাবিলাকক আমি বিভিন্ন ধৰণে ভগাব পাৰোঁ। এই সংখ্যাবিলাকক আমি দুটা বহল ভাগত আলোচনা কৰিম। সেই বহল ভাগ দুটা হৈছে পৰিমেয় সংখ্যা আৰু অপৰিমেয় সংখ্যা। পোনপ্ৰথমে আমি পৰিমেয় সংখ্যা সম্পৰ্কে আলোচনা কৰিম। প্ৰথমে যদি আমি পৰিমেয় সংখ্যাৰ সংজ্ঞাটো আগবঢ়াওঁ তেতিয়া সংজ্ঞাটো হ'ব যিবোৰ সংখ্যা P/Q আৰ্হিত প্ৰকাশ কৰিব পাৰি য'ত P আৰু Q হৈছে অখণ্ড সংখ্যা আৰু Q not equal 0 সেই সংখ্যাবোৰক পৰিমেয় সংখ্যা বোলা হয়। পৰিমেয় সংখ্যা বোলা হয়। যিবোৰ সংখ্যা P/Q আৰ্হিত প্ৰকাশ কৰিব পাৰি অৰ্থাৎ ভগ্নাংশত লিখিব পাৰি, য'ত P আৰু Q হৈছে অখণ্ড সংখ্যা, লগতে
কিউ নট ইকুৱেল 0 মানে কিউটো 0 হ'ব নোৱাৰে সেই সংখ্যাবোৰক পৰিমেয় সংখ্যা বোলা হয় গতিকে এই পৰিমেয় সংখ্যাৰ যদি উদাহৰণ কিছুমান আমি ল'বলৈ যাওঁ উদাহৰণত আমি 2/3 লিখিব পাৰোঁ কাৰণ 2 আৰু 3 অখণ্ড সংখ্যা সম্পৰ্কে আমি ইতিমধ্যে আলোচনা কৰিলোঁ 3/5 এনেকুৱা ধৰণৰ সংখ্যাবোৰ আমি লিখিব পাৰোঁ কিন্তু এই সংখ্যাবোৰৰ উপৰিও অন্য কিছুমান উদাহৰণ আমি লওঁ যেনে 5 সংখ্যাটো হ'ব পৰিমেয় সংখ্যা কাৰণ 5ৰ তলত আমি একো নিলিখিলেও এটা 1 থাকে ঠিক তেনেকৈ 6 7 এই সকলোবিলাক সংখ্যা হ'ব পৰিমেয় সংখ্যা লগতে এই সংখ্যাবোৰৰ উপৰিও অন্য বহুতো পৰিমেয় সংখ্যা আছে যিবোৰ পৰিমেয় সংখ্যা সম্পৰ্কে আমি জানিব লাগিব এই পৰিমেয় সংখ্যাবিলাকৰ ভিতৰত অন্য কিছুমান উদাহৰণ আমি লওঁ ধৰা হ'ল 2.5 এই সংখ্যাটিও আমি পৰিমেয় সংখ্যা বুলি ক'ব লাগিব কাৰণ এই সংখ্যাটিও আমি p/q আদিত লিখিব পাৰোঁ ধৰা হ'ল এই দশমিকটো আমি 1 লিখিব লাগে দশমিকৰ পিছত এটা সংখ্যা আছে অৰ্থাৎ তলত আমি লিখিব লাগে 10 এতিয়া 10 বাদ দি ওপৰত তোমালোকে লিখিব লাগিব 25 অৰ্থাৎ 2.5কো আমি 25/10 হিচাপে লিখিব পাৰোঁ অৰ্থাৎ 2.5টো হৈছে পৰিমেয় ঠিক আছে এই 2.5ৰ উপৰিও অন্য কিছুমান উদাহৰণ আছে যিবোৰ আমি পৰিমেয় সংখ্যাত ৰাখিব পাৰোঁ যেনে 2.5678 এনেকুৱা সংখ্যাবোৰ যদি দশমিকৰ পিছত সংখ্যাবোৰ শেষ হৈ যায় অৰ্থাৎ সংখ্যাবোৰৰ শেষ হয় সেই সংখ্যাবোৰক কোৱা হয় পৰিমেয় সংখ্যা ঠিক তেনেকৈ অন্য কিছুমান উদাহৰণ 1.2534 এই সংখ্যাবোৰ হৈছে পৰিমেয় সংখ্যা আকৌ অন্য এটা উদাহৰণ আমি লম সেই উদাহৰণটো ধৰা হ'ল বৰ্গমূলৰ ভিতৰত 4 সংখ্যাটো আছে তোমালোকে বৰ্গমূল সম্পৰ্কে চাগে জানা আৰু হয়তো বৰ্গ সংখ্যা সম্পৰ্কেও জানা বৰ্গ সংখ্যাবিলাক যেনে 2 2 4 3 3 9 4 4 16 এই ধৰণৰ সংখ্যাবিলাক হৈছে বৰ্গ সংখ্যা আৰু যদি বৰ্গমূলৰ ভিতৰত এই বৰ্গ সংখ্যাবোৰ থাকে 4 4 9 16 এনেদৰে সংখ্যাবোৰ যদি বৰ্গমূলৰ ভিতৰত থাকে তেতিয়া সেই সংখ্যাবোৰো পৰিমেয় সংখ্যাৰ ভিতৰত পৰে কাৰণ এই সংখ্যাবোৰ যদি আমি ভাঙি দিওঁ উদাহৰণস্বৰূপে বৰ্গমূল 9টো ভাঙিলে এইটো হৈ যায় 3 গতিকে 3টো এটা পৰিমেয় সংখ্যা সেই হিচাপত √9টো হ'ব পৰিমেয় সংখ্যা তেনেদৰে আমি এই পৰিমেয় সংখ্যাবোৰ পাব পাৰোঁ এটা বৃহৎ পৰিমেয় সংখ্যাৰ সংহতি আমি পাব পাৰোঁ য'ত বিভিন্ন ধৰণৰ সংখ্যাবোৰ অন্তৰ্ভুক্ত হয় ঠিক আছে এতিয়া পৰিমেয় সংখ্যাৰ পিছত আমি আলোচনা কৰিম অপৰিমেয় সংখ্যা সম্পৰ্কে আলোচনা কৰাৰ আগতে অপৰিমেয় সংখ্যাৰ সংজ্ঞাটো আমি লৈ লওঁ অপৰিমেয় সংখ্যাৰ সংজ্ঞাটো পৰিমেয় সংখ্যাৰ দৰেই হ'ব কেৱল কিছু ইয়াতে পৰিৱৰ্তন হ'ব আমি অপৰিমেয় সংখ্যাৰ সংজ্ঞাটো লওঁ অপৰিমেয় সংখ্যা অপৰিমেয় সংখ্যাত আমি সংখ্যাবোৰ p/q আদিত প্ৰকাশ কৰিব নোৱাৰি যিবোৰ সংখ্যা p/q আদিত প্ৰকাশ কৰিব নোৱাৰি সেই সংখ্যাবোৰ হৈছে অপৰিমেয় সংখ্যা পৰিমেয় সংখ্যাৰ দৰে অপৰিমেয় সংখ্যাৰ সংহতিটো অতিকে বহল আৰু এই অপৰিমেয় সংখ্যা হৈছে সেইবোৰ সংখ্যা যিবোৰ সংখ্যা p/q আদিত প্ৰকাশ কৰিব নোৱাৰি এতিয়া আমি যদি অপৰিমেয় সংখ্যাৰ উদাহৰণ কিছুমান ল'ব যাওঁ অপৰিমেয় সংখ্যাৰ উদাহৰণ আমি যিবোৰ সংখ্যা পৰিমেয় সংখ্যাত পাইছিলোঁ
সেই সংখ্যাবোৰ অপৰিমেয় সংখ্যা নহ'ব। তাক বাদে অন্য কিছুমান সংখ্যা যিবোৰ সংখ্যা অপৰিমেয় সংখ্যাত হ'ব, সেই সংখ্যাবোৰৰ ভিতৰত আমি এটা উদাহৰণ লওঁ 1.01001 এই সংখ্যাটো যদি আমি উদাহৰণ হিচাপে লওঁ, এই সংখ্যাটোত 1ৰ দশমিকৰ পিছত 1 পইণ্টৰ পিছত 01 পোৱা গৈছে, তাৰ পিছত পোৱা গৈছে 001, তাৰ পিছত পোৱা গৈছে 0001, এগেইন নেক্সট পোৱা গৈছে 00001, তাৰ পিছত এনেদৰে শূন্যৰ সংখ্যাবিলাক বাঢ়ি গৈ থাকিব। এনেদৰে দশমিকৰ পিছত যদি বেলেগ বেলেগ ধৰণে সংখ্যাবিলাক আহি থাকে, বেলেগ বেলেগ ধৰণে সংখ্যাবিলাক পোৱা যায়, তেতিয়া সেই সংখ্যাবিলাকক কোৱা হয় অপৰিমেয় সংখ্যা। অন্য এটা উদাহৰণ আমি ল'ব পাৰোঁ 2.02030405। এইদৰে যদি অন্য সংখ্যা কিছুমান দশমিকৰ পিছত আহি থাকে আৰু শেষ নহয়, তেনে সংখ্যাবিলাকক আমি অপৰিমেয় সংখ্যা বুলি ক'ব। তেনেদৰে অন্য এটা উদাহৰণ লৈছোঁ বৰ্গমূল 2। এই সংখ্যাটো হ'ব অপৰিমেয় সংখ্যা। আমি অলপ আগতে আলোচনা কৰিছিলোঁ, যদি বৰ্গমূলৰ ভিতৰত বৰ্গ সংখ্যা থাকে, উদাহৰণস্বৰূপে বৰ্গমূলৰ ভিতৰত 4, 9 এনেধৰণৰ বৰ্গ সংখ্যাবিলাক থাকিলে সেইবোৰ হৈছে পৰিমেয় সংখ্যা। কিন্তু যদি বৰ্গমূলৰ ভিতৰত বৰ্গ সংখ্যা নাথাকে, যেনেদৰে বৰ্গমূলৰ ভিতৰত 2, বৰ্গমূল 3 এনেকুৱা ধৰণৰ সংখ্যাবিলাক হ'ব অপৰিমেয় সংখ্যা। অৰ্থাৎ বৰ্গমূলৰ ভিতৰত যদি বৰ্গ সংখ্যা নাথাকে, তেতিয়া সেই সংখ্যাবিলাকক আমি ক'ব লাগিব অপৰিমেয় সংখ্যা বুলি। গতিকে আমি আজি এই ভিডিঅ'টোৰ জৰিয়তে পৰিমেয় সংখ্যা আৰু অপৰিমেয় সংখ্যা সম্পৰ্কে কিছু আলোচনা কৰিলোঁ। আশা কৰোঁ তোমালোকে এই ভিডিঅ'টোৰ পৰা পৰিমেয় আৰু অপৰিমেয় সংখ্যা সম্পৰ্কে কিছু আভাস পাবা। আৰু আজি এই ভিডিঅ'টিত আমি এইখিনিয়ে আলোচনা কৰিম। ইয়াৰ পৰৱৰ্তী ভিডিঅ'ত আমি নৱম শ্ৰেণীৰ প্ৰথম অধ্যায়ৰ যিবিলাক আমাৰ অনুশীলনীৰ প্ৰশ্নবোৰ আছে, সেই প্ৰশ্নৰ সমাধানবোৰ আমি জানিবলৈ চেষ্টা কৰিম।